ট্রাম্পর নতুন ইতিহাস মহাভিযোগৰ সন্মুখীন বিদায় ৰাষ্ট্ৰপতি নিম্ন সদনত গৃহীত মহাভিযোগৰ প্ৰস্তাৱ দেশ চৰকাৰৰ বিৰুদ্ধে বিদ্ৰোহৰ অভিযোগৰ সন্মুখীন ডনাল্ড ট্ৰাম্প বুধবাৰে নিশা আমেৰিকাৰ নিম্ন সদন হাউচ অফ ৰিপ্ৰেজেণ্টেটিভত আৰম্ভ হয় ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে মহাভিযোগৰ প্ৰক্ৰিয়া অধ্যক্ষা নেন্সি পেলচিৰ অনুমতিৰ পাছতেই প্ৰক্ৰিয়া আৰম্ভ হয় যোৱা সপ্তাহত আমেৰিকাত সংঘটিত হৈছিল এক নজিৰবিহীন ঘটনা জো বাইডেনৰ নিৰ্বাচনৰ আনুষ্ঠানিক প্ৰক্ৰিয়া সম্পন্ন হৈ থকাৰ মাজতেই ৰাষ্ট্ৰপতি ট্ৰাম্পৰ সহস্ৰাধিক সমৰ্থকে আক্ৰমণ কৰিছিল ৱাশ্বিংটনৰ কেপিটেল হিল ট্ৰাম্পক বিজয়ী ঘোষণাৰ দাবী কৰা এই উদণ্ড সমৰ্থকসকলে লণ্ডভণ্ড কৰিছিল সংসদ ভৱন বিশ্ববাসীৰ আগত বিশ্বৰ প্ৰাচীনতম গণতন্ত্ৰখনক লজ্জানত কৰা এই ঘটনাত জাঙুৰ খাই উঠিছিল ডেমক্ৰেটসকলৰ লগতে ট্ৰাম্পৰ নিজ দল ৰিপাব্লিকৰ বহু সদস্য দাবী উঠিছিল ট্ৰাম্পক শাসনৰ পৰা আঁতৰ কৰাৰ আৰু তাৰেই পৰিণতি দেখা গ'ল বুধবাৰে গৃহীত হ'ল ট্ৰাম্পৰ বিৰুদ্ধে মহাভিযোগৰ প্ৰস্তাৱ 232-197 ভোটত গৃহীত প্ৰস্তাৱ 10 ৰিপাব্লিকানেও সমৰ্থন দিলে প্ৰস্তাৱত ট্ৰাম্পে ৰচিলে নতুন ইতিহাস দুবাৰকৈ মহাভিযোগৰ সন্মুখীন হোৱা একমাত্ৰ ৰাষ্ট্ৰপতি ট্ৰাম্প ট্ৰাম্পৰ পূৰ্বেও 2 ৰাষ্ট্ৰপতি সন্মুখীন হৈছিল মহাভিযোগৰ একেটা কাৰ্যকালতে দুবাৰকৈ মহাভিযোগ হাউচ অফ ৰিপ্ৰেজেণ্টেটিভত গৃহীত হোৱাৰ পিছত এতিয়া মহাভিযোগৰ প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছে ছিনেটলৈ পিছে ইয়াৰ পৰা কাৰ্যকাল শেষ হ'বলৈ মাত্ৰ এটা সপ্তাহ বাকী থকা ট্ৰাম্পৰ বাবে বিশেষ চিন্তাৰ কাৰণ নাই ছিনেটৰ অধিৱেশন শীঘ্ৰে অনুষ্ঠিত নোহোৱাৰ এই সম্ভাৱনা হ'লেও বাইডেনৰ শপত গ্ৰহণৰ পূৰ্বে বিচাৰ সম্পূৰ্ণ হোৱাৰ আশাসীন ছিনেটতো মহাভিযোগ প্ৰমাণ হ'লে বিপদত পৰিব ট্ৰাম্প ভৱিষ্যতে প্ৰতিদ্বন্দ্বিতা কৰাত আহিব অনিশ্চয়তা ছিনেটতো মহাভিযোগ গৃহীত হ'লে ট্ৰাম্পৰ বিৰুদ্ধে দ্বিতীয়বাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰাকৈ পুনৰ ভোটগ্ৰহণ হ'ব নিউজ ডেস্ক DY365